Sexy view, babe. Hello, hello, man. Good morning. Kya khabar ho? Khabar hai, পুনৰ আহিলোঁ অন্য এটা ভিডিঅ'লৈ। আজি বতৰটো ডাৱৰীয়া দেখা পাইছে, তো ভাবিলোঁ ডাৱৰীয়া বতৰ অলপ ফুৰিয়া হওঁগৈ, কাৰণ বহুত দিন তেনেকৈ ক'লো যোৱা নাই। গতিকে গৈ থাকোঁ অলপ অৰুণাচল ফালৰ পৰা হওঁগৈ, শ্বিলঙৰ এটা ফিল্ড এটা লৈ হওঁগৈ। গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। আৰু এটা গৈ থাকোঁ ইয়াৰ পৰা, তেল চেল ভৰাই হৈ গ'ল। তো বলক, তো গাইজ দেখা পাইছে আজি মই বেলেগৰ বাইকত, মোৰ বাইকখন মানে ঘৰৰ ৰাস্তাটো বোকা আছিলে, তো গতিকে মোৰ বাইকখন উলিয়াব নোৱাৰিলোঁ আৰু সেইবাবে তেনেকুৱা ভিডিঅ' সেইকাৰণে ভিডিঅ' মই নবনালোঁ। আৰু এতিয়া লগৰটো বাইকখন মই চলাইছোঁ, সিহঁতি দুটা আগত গ'ল, এটাই মানে জেকেট তেনেকৈ পিন্ধা নাই আৰু ৰেইনকোটটো অনা নহ'ল। তো গতিকে অলপ জুতি মেলি অলপ ভাইবটো লওক। আৰু আজিৰ ভিডিঅ'টো মই লগৰটো মোবাইলতে বনাই আছোঁ আৰু আইফোনত বনাই আছোঁ, কোৱালিটি অলপ ভাল হ'ব, ভাল হ'ব বুলি আশা কৰিছোঁ। তো গাইজ ভিউটো কেনেকুৱা পাইছে, মানে ডাৱৰীয়া বতৰত ন, আজি বতৰটো ডাৱৰীয়া, তাতে আপোনালোকৰ কাৰণে এখন হাতে চলাবলৈ মই চেষ্টা কৰিছোঁ, তথাপিও এখন হাতে ভিডিঅ' কৰি পিনে এখন হাতে বাইক চলাইছোঁ, কষ্ট হৈছে যদিও মানে ভাল লাগিছে। আজি খালি যদিও হেৰি হৈছে, আমনি লগা নাই মানে চলাই। তো গাইজ বতৰ ডাৱৰীয়া, তো মই অলপ সোনকালে আহিলোঁ, অকলে মানে ৰখিছোঁ ইয়াত এখন, সিহঁতি এতিয়ালৈকে পোৱাহি নাই, সিহঁতৰ কাৰণে অকণমান দেৰি ৰখি দিওঁ। তাৰপাছত এই লগৰটোক ল'ম আৰু। এইফালে ৰাস্তা কি ধুনীয়া, ৰাস্তাৰ মাজত ৰাস্তাটো বঢ়ি আল্টিমেট ৰাস্তা, তো গতিকে চলাইও ভাল লাগিছে বাইকখন। আৰু মোৰখন আনিব নোৱাৰিলোঁ কাৰণ মানে ঘৰৰ সেইডোখৰ মানে অলপ বোকা হ'ল, মানে মাটি তোলা হৈছিলে দুদিনমানৰ আগত, তো গতিকে সেয়া সিহঁতি আহি লওক, তাৰপাছত লগৰটোক ল'ম, তাৰপিছত যাম আৰু। চাই থাকক বতৰ ডাৱৰীয়া, যদিও আপোনালোকৰ কাৰণে মই ভিডিঅ' বনাবলৈ ওলাই আহিছোঁ, কাৰণ বহুত দিন তেনেকৈ ভিডিঅ' বনোৱা নাই, কাৰণে বতৰ ডাৱৰীয়া বতৰৰ সময়তে মই ভিডিঅ' দিব গতিকে ভাল পাব ভিডিঅ'টো। আৰু লংডিঙৰ অলপ ফিল্ডা লওঁগৈ, আপোনালোককো দেখাওঁ কেনেকুৱা লাগে, কাৰণ চবেইতো ৰ'দৰ দিনত মানে শুকানৰ দিনত চবেই যায় ন, তো বৰষুণৰ দিনত যাওঁ আৰু অলপ চাওঁগৈ কেনেকুৱা লাগে, তাত ভাইবটো কেনেকুৱা দিয়ে, তো চাই থাকিব আৰু ভিডিঅ'টো। বলক, এই গ্ৰাফ পালেহি, বোলা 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 গৈছো বোলা। তো ইহঁতি এইকেইটা গৈ আছে, এতিয়া ময়ো যাওঁ, চাই থাকোঁ ভিডিঅ'টো সেইফালে, আৰু তাক ল'ম আৰু। তো এতিয়া ইয়াক লৈ ল'লোঁ, ই বাইকখন চলাওঁ বুলি কৈছে, তো মই ধৰোঁ পিছফালে মোবাইলটো, এতিয়া ইয়াৰ পৰা ওলাই দিওঁ আৰু। অকণমান চাওক, অলপ ভাল পাব, আমি পাহাৰো ওলোৱা নাই ইয়াৰ পৰা, পুৰা ডাৱৰ হ'ব, অঁ ওপৰতে পুৰা ডাৱৰ হ'ব চাগে ন, তো গাইজ আমি লংডিং পাই গ'লোহি আৰু। আৰু চাই থাকক ভিডিঅ'টো আৰু ভিউবিলাক এনজয় কৰক। সেই গাইজ মানে কিছুমান ক্লিপ ডিলিট হৈ গ'ল, তো গতিকে সেই মানে সোমোৱা পাছ চাছ লোৱা সেইবোৰ নেদেখালোঁ আৰু, ডাইৰেক্ট এডোখৰ পৰা ষ্টাৰ্ট দি দিছিলোঁ ঘৰবিলাক, তো গাইজ এয়া চাওক এই পাহাৰ ডাৱৰ। তো মানে মোবাইলত কি দেখিছে নাজানো, কিন্তু ক'ৰবাত বিদেশত অহা যেন লাগিছে, কি ধুনীয়া পৰিৱেশ, মানে মানে ক'বলৈ ভাষা নাই মানে, এয়া চাওক এইয়া
মানে বহুত ধুনীয়া মানে এটা পরিবেশ। So guys, yeah, Longding town phone. Yeah. Hey, hello, sir. Yeah, hello. Logo kita kolle kolle na dekhiye banana. Ahiya sir. Yeah, sir. Ki view, view bhot bhot bhot. Video bolia hi logo ki helmet to bhagiya sir na. To bolo. Resort. Bear component is a pimble. Oh, view. View, man. Zui lop bohil on zui ginard. Ekhane resort khan. Apnaloke ahibo paribo. Eya moh marisla sange mohor hing koi ase. So zui ek loi lop. Amar lopole phone. Ekida. Kio bolo? Sao sao sai dia hai rakhi. Megi ani sao? Bohil on. Tapsa dekhai sao. Guys, yeah, Milo, Maggie, so yeah, but like this, yeah, rise. Pull up the thing as in the bath. So, Kamed, no matter what I was so beautiful. So, guys, ever view to the Kamedia yet, sang type of home, but I don't see to view Saboya. Oh man, sexy view, be. Gande be mere. Oh man. Hey, kon. Isa hey, asal sana. Ki boria lagi. Oh oh. Thank you. Ah. To gue thapa me ya, bro. So guys, I'm here to the road. Here's a bogage that I to a road to the hill. I hey, palay tolo area here. Bine, a palay bolal. To a palay daupe Longding town. Aru azar video to imanda hamoni mai dio. Aru puno log paam apno another video. Aru mo video sari ko. To gadi ke channel subscribe share aru mai dio bar comment.